Good morning. আজি আমি পঢ়িম এটা বস্তু হেতু হল velocity বা speed গ্ৰাফৰ পৰা কেনেকৈ উলিয়াব পাৰি ঠিক আছে গতিকে আমি দুটা গতিশীল বস্তু লওঁ A আৰু B এফালে টাইম আৰু এফালে যেনিবা displacement xt গ্ৰাফ এতিয়া এটা বস্তুৰ কাৰণে গ্ৰাফটো যেনিবা এনেকুৱা আৰু এটাৰ কাৰণে যেনিবা এনেকুৱা এটো যেনিবা for the object A আৰু A2 যেনিবা for the object B এতিয়া দুইটা বস্তুৰ গতিৰ মাজত পাৰ্থক্য কি আমি এটো লেখ দুটা দেখি পেলাই গম পাওঁ from the graphs you can see we can tell the difference between the motions of the two bodies A and B how they are moving এতিয়া এই বস্তুটিৰ বিষয়ে যদি কওঁ তেতিয়া কি ক'ব লাগিব the body A is moving uniformly because the graph is linear. Our body B is moving non-uniformly. Non-uniformly means its velocity is becoming different at different times. Graph পৰা আমি এটা চাব পাৰোনে চাবা এই বস্তুটোৰ কাৰণে for the body A তুমি যদি displacement উলিওৱা for a certain interval of time এইটো হল মূল বিন্দু 0 টাইম তোমাক যদি কয় যে আৰম্ভণিৰ পৰা t সেকেন্ড পাছলৈকে বডি এৰ ভেলোচিটি কিমান হ'ব এই t সেকেন্ড যদি আমি গ্ৰাফত পঢ়োঁ যেনিবা এইটো হল t সেকেন্ড এই t সেকেন্ডত তুমি যদি ইউ ড্ৰ এ perpendicular at t তেতিয়াহ'লে এইখিনি কি হ'ব ডিসপ্লেসমেন্ট আৰু এইখিনি হ'ব টাইম তাৰ মানে এইটো নাম দিছো p ৰ পৰা এইটো হ'ল যেনিবা q pq to হল displacement in time oq এতিয়া pq divided by oq যদি কৰা তেতিয়াহ'লে তুমি পাবা velocity average velocity up to the time t এতিয়া গ্ৰাফটোৰ পৰা আমি চাই ক'ব পাৰোঁ যে irrespective of time interval time t হওক বা t dash হওক বা t double dash হওক যেনেকুৱাটো সময়তে আমি velocity নুলিয়াও লাগিলে এই velocity সদায় একেটাই পাম গ্ৰাফৰ পৰা এইটো এই কথাটো সহজে ক'ব পাৰি যে যিকোনো সময়তে ইয়াৰ velocity একেটাই পাম because the graph is linear তুমি যদি এতিয়া এই ত্ৰিভুজটো আমি লৈছো POQ ত্ৰিভুজটো লৈছো POQ ত্ৰিভুজটোৰ পৰা এই ৰেশিওটো যিমান পাম AO যেনিবা M ত্ৰিভুজটোৰ পৰাও ৰেশিওটো একেটাই পাম আকৌ যেনিবা এইটো ধৰে LON এই ত্ৰিভুজটোৰ পৰাও এই ৰেশিওটো একেটাই পাম অৰ্থাৎ velocity আমি একেটাই পাম throughout the journey velocity is neither increasing nor decreasing এতিয়া সব এই PQ by OQ এইটো এটা right angle triangle this is a right angle triangle but if PQ by OQ PQ to whole perpendicular OQ to whole base PQ is the perpendicular OQ is the base perpendicular by base এইটো কি হয় এটা right angle triangle a perpendicular by base যদি কৰোঁ perpendicular
perpendicular by base যদি কৰোঁ এইটো হ'ব tan of the angle the hypotenuse makes with the base এতিয়া এই যেটো angle থাকিব এইটো এই যেটো angle থাকিব যেনিবা theta so PQ by OQ is equal to tan theta is equal to tan theta আৰু এইটোৱে হ'ল velocity of the body A which is uniform but constant throughout the journey of the body. এতিয়া B body to লৈ যদি আমি আহোঁ এইটো মোহাৰি দিওঁ এইটো বিটো একেলগে কৰিলে বেছি চাৰ্জ হ'ব সেইকাৰণে এতিয়া আহিছোঁ B গ্ৰাফটো লৈ B গ্ৰাফটো এনেকুৱা আছিলে এইটো সময়লৈকে যদি আমি লওঁ এইটো সময়লৈকে যদি ভেলোচিটি উলিয়াওঁ আগৰ নিচিনাকৈ চাবা এইটো এটা ট্ৰাইংগল হৈ গ'ল AOB যেনিবা AOB এতিয়া AB by OB AB to whole displacement in time OB AB is the displacement in time OB এতিয়া AB by OB equal to tan theta AB by OB this is the velocity up to the time t t সময়লৈকে বস্তুটো এইটো ভেলোচিটিত গৈছে এতিয়া সময়টো অলপ যদি বঢ়াই দিওঁ ধৰা এইখিনিলৈকে ল'লো যেনিবা t ড্যাশ সময়লৈকে বস্তুটোৰ ভেলোচিটি কিমান বুলি যদি কয় তেতিয়াহ'লে চাব গ্ৰাফটো এতিয়া আগৰ গ্ৰাফটোৰ নিচিনা নহয় আগৰ গ্ৰাফটো আছিলে এনেকুৱা গতিকে যিকোনো বিন্দুতে আমি পাৰপেণ্ডিকুলাৰ ৰাখিব পাৰোঁ আঁকিলে এটা ৰাইট এংগল ট্ৰাইংগল আমি পাইছিলোঁ বিকজ দ্য গ্ৰাফ ৱাজ লিনিয়াৰ এতিয়া টি ড্যাশত যদি আমি এটা পাৰপেণ্ডিকুলাৰ আঁকো এতিয়া এই ত্ৰিভুজটো আমি এতিয়া নাপাওঁ ইয়াত পাৰ্থক্যটো মন কৰিবা আগৰ নিচিনাকৈ এই ত্ৰিভুজটো এতিয়া নাই ইয়াত আমি এটা কাম কৰিব পাৰোঁ সেইটো হ'ল এইখিনিৰ পৰা এইখিনিলৈকে এই সময়ছোৱাৰ ভিতৰত টোটাল ডিসপ্লেসমেন্ট হ'ল এইখিনি টোটাল ডিসপ্লেসমেন্ট ডিভাইডেড বাই টোটাল টাইম যদি কৰোঁ তেতিয়া আমি কি পাম এভাৰেজ ভেলোচিটি পাম কিন্তু এই সময়ছোৱাত তাৰ ভেলোচিটি বেছি হৈ গ'ল তুমি যদি ইয়াত যদি এটা এনেকুৱা ধৰণৰ এটা ট্ৰাইংগল যদি আঁকা একে ধৰণৰ সময় যদি লওঁ সময়কেইটা ধৰা সমানেই কৰি দিছোঁ টাইম ইণ্টাৰভেল কেইটা সমান কৰি দিছোঁ এইখিনিলৈকে 0ৰ পৰা যেনিবা m 0ৰ পৰা m এইখিনি সময়ৰ ভিতৰত 0ৰ পৰা m এইখিনি সময়ৰ ভিতৰত ডিসপ্লেসমেন্ট কিমান হ'ব ডিসপ্লেসমেন্ট ধৰা lm হ'ল lm ডিভাইডেড বাই om এইটো হ'ল velocity during the time interval om একেটা টাইম ইণ্টাৰভেল যদি এইখিনিৰ পৰা এইখিনিলৈকে লওঁ ST OM আৰু ST যেনিবা সময়কেইটা সমান এইখিনিৰ পৰা এইখিনিলৈ আছে যেনিবা 5 ছেকেণ্ড এইখিনিৰ পৰা এইখিনিলৈ আছে যেনিবা 5 ছেকেণ্ড কি কৈছোঁ OM টো যেনিবা 5 ছেকেণ্ড OM টো 5 ছেকেণ্ড আৰু ST টো যেনিবা 5 ছেকেণ্ড এইখিনি সময়ৰ ভিতৰত
এইখিনি সময়ৰ ভিতৰত ডিসপ্লেসমেন্ট হ'ব চাবা ইমানখিনি যেনিবা চি বি এতিয়া OM2 পাঁচ সেকেন্ড ST2 পাঁচ সেকেন্ড কিন্তু এইখিনি সময়ৰ ভিতৰত OM টাইম ইন্টাৰভেলটো তাৰ ডিসপ্লেসমেন্ট হ'ল অকল LM কিন্তু ST এইখিনি সময়ৰ ভিতৰত তাৰ ডিসপ্লেসমেন্ট হৈ গ'ল CP বহুত বেছি এটা CP is greater than LM অর্থাৎ দুইটা সময়ৰ ব্যৱধান একে আছিলে কিন্তু এই সময়ত এই বেছি দূৰত্ব গ'ল এই সময়ত এই কম দূৰত্ব গ'ল অৰ্থাৎ কি হৈছে তাৰ নিজৰ ভেলোচিটিটো ৰেটটো এইখিনি সময়ত বেছি এইখিনি সময়ত কম অৰ্থাৎ the velocity is changing with time এইটো আমাৰ হ'ল টাইম এক্সিস এইটো হ'ল টাইম এক্সিস আৰু এইটো হ'ল ডিসপ্লেসমেন্ট এক্সিস মানে বেলেগ বেলেগ সময়ত ডিসপ্লেসমেন্ট বেলেগ বেলেগ হৈছে অর্থাৎ velocity is not uniform velocity একে থকা নাই throughout the journey the velocity is changing এনেকুৱা ক্ষেত্ৰত velocity উলিয়াবলৈ হলে আমি এভাৰেজ velocity উলিয়াব পাৰো বা এনেকৈ যদি কয় যেনিবা গাড়ীখন 2টা বজাত জাৰ্নিটো আৰম্ভ হৈছিলে 2 PM জাৰ্নিটো আৰম্ভ হৈছিলে আৰু 2টা বাজি 40 মিনিট 50 সেকেন্ড যোৱাৰ পাছত গাড়ীখনৰ ভেলোচিটি কিমান আছিল তেনেকৈ যদি সোধা হয় তেনেকৈ সুধিব পাৰে কিহৰ কাৰণে because the velocity is different at different instance of time বেলেগ বেলেগ সময়ত velocity বেলেগ হৈছে গতিকে at a certain instant of time velocity কিমান এই কথাটো সুধিব পাৰে that is questionable গতিকে তেনেকুৱা ক্ষেত্ৰত আমি এটা velocity কেনেকৈ উলিয়াম velocity at a certain instant of time এটা নিৰ্দিষ্ট মুহূৰ্তত velocity টো কিমান অৰ্থাৎ আমাৰ গাড়ীৰ যিটো স্পিডোমিটাৰ থাকে সেই স্পিডোমিটাৰটোৱে যিটো ভেলোচিটি দেখুৱায় সেই ভেলোচিটিটো আমি অংকৰে কেনেকৈ উলিয়াম আমাৰ স্পিডোমিটাৰটোৱে অনবৰতে ভেলোচিটি দেখুৱাই থাকে ধৰা ৰাস্তা যেতিয়া ফ্ৰী আছে তেতিয়া আমি খৰকে গৈছোঁ তেতিয়া এটা স্পীড দেখুৱাব ৰাস্তাটো যেতিয়া খুব বেছি ভিৰ আছে তেতিয়া বেলেগ এটা স্পীড দেখুৱাব গতিকে বেলেগ বেলেগ সময়ত সেই স্পীডটো বেলেগ দেখুৱায় সেইটো স্পীডৰ কথা কৈছোঁ মানে কোনোবা এটা মুহূৰ্তত স্পীডটো কিমান আছিলে সেইটো কোৱা যায় ইনষ্টেণ্টেনিয়াছ স্পীড বা ইনষ্টেণ্টেনিয়াছ ভেলোচিটি এতিয়া সেইটো গ্ৰাফৰ পৰা আমি কেনেকৈ উলিয়াম সেইটো চাব লাগিব এতিয়া গ্ৰাফটো যেনিবা এনেকুৱা হ'ল এইটো দেখিয়ে গম পোৱা যায় যে this is a graph for non-uniform motion velocity is changing with time এতিয়া তোমাক যদি কয় এইটো সময়ত এইটো মুহূৰ্তত গাড়ীখনৰ ভেলোচিটি কিমান এতিয়া সেই প্ৰশ্নটোৰ উত্তৰ দিবলৈ আমি কি কৰিম এই মুহূৰ্তটোত এটা পাৰপেণ্ডিকুলাৰ ৰাখোঁ এই পাৰপেণ্ডিকুলাৰটোৱে গ্ৰাফটো এই বিন্দুত চুইছে এতিয়া এই বিন্দুক আগুৰি আমি এটা
time interval long. এইটো time interval. এইটো delta t. Delta t. Delta t time interval to লৈছো আমাক যিটো মুহূৰ্তত velocity to সুধিছে সেই মুহূৰ্তটোক আগুৰি এটা সৰু সময়ৰ ব্যৱধান লৈছো এতিয়া এই সময়ছোৱাত ডিসপ্লেসমেন্ট কিমান হৈছে আমি চাওঁ এইটো মুহূৰ্তত যেনিবা m এইটো মুহূৰ্তত যেনিবা n এতিয়া m মুহূৰ্তটোত ডিসপ্লেসমেন্ট হল ইমানখিনি n মুহূৰ্তটোত ডিসপ্লেসমেন্ট হল ইমানখিনি so at the instant m this is the displacement at the instant n this is the displacement now what is the difference in displacements তাৰমানে এইখিনিৰ পৰা এইখিনিলৈ এইটো টাইম ইন্টাৰভেলত বস্তুটো কিমান দূৰ গ'ল from কি কৈছো from m to n এইটো এটা সময়ৰ মুহূৰ্ত এইটো এটা সময়ৰ মুহূৰ্ত এইটো যেনিবা 2:30 মিনিট 40 সেকেন্ড এইটো যেনিবা 2:30 মিনিট 43 সেকেন্ড এই 3 সেকেন্ডৰ ভিতৰত বস্তুটো কিমান দূৰ গ'ল হেতু উলিয়াবলৈ আমি কি কৰিম ইয়াৰ perpendicular কি এইটো হল displacement during these 3 seconds এই 3 সেকেন্ডৰ ভিতৰত বস্তুটো displacement হল এইখিনি অৰ্থাৎ এটো যদি মুভাৰি দিও 3 সেকেন্ডৰ ভিতৰত তাৰ ডিসপ্লেসমেন্টটো হ'ব এটো c d এইখিনি এই টার্ম ইন্টারভ্যালটো যদি ডেল্টা টি বুলি কওঁ ডেল্টা টি সময়ত বস্তুটো ডেল্টা এক্স দূৰত্ব অতিক্ৰম কৰিলে ডেল্টা টি সময়ত বস্তুটো ডেল্টা এক্স দূৰত্ব অতিক্ৰম কৰিলে এই ডেল্টা টিটো আছে আমাক যিটো মুহূৰ্ত সুধিছিলে সেই মুহূৰ্তটোৰ দুয়োপাৰে আমি এটা সৰু টাইম ইন্টাৰভেল লৈছো ডেল্টা টি এই ডেল্টা টি টাইম ইন্টাৰভেলত বস্তুটো ইমানখিনি দূৰত্ব ইমানখিনি হৰণ হ'ল displacement is delta x during the small time interval delta t এতিয়া delta x by delta t যদি কৰো তেতিয়াহ'লে আমি কি পাম average velocity during the time interval delta t কিন্তু আমাৰ কামটো এভাৰেজ ভেলোচিটি উলিওৱা নহয় আমাৰ কামটো হ'ল এই মুহূৰ্তটোত ভেলোচিটি উলিয়াব লাগে at the time instant t এতিয়া হেতুলৈ কেনেকৈ আগবাঢ়িম চাবা CDE C আৰু E জয়েন কৰি দিছো CED triangle tour CED triangle tour CD to hol delta x আৰু ED to hol delta t কি কৈছো of the right angle triangle CED CD to hol delta x CD is delta x আৰু ED এটো হল delta t delta x by delta t কৰিলে আমি কি পাম average velocity during the time interval delta x এতিয়া এই অ্যাঙ্গেলটো কিমান হ'ব আগতে কৈছিলো অকমান আগতে কৈ আছিলো tan theta এই অ্যাঙ্গেলটো কিমান হ'ব ধৰিছো এই অ্যাঙ্গেলটো জানিবা theta so this is equal to হ'ব tan theta
which is the average velocity during the time interval delta x. ইয়াক যদি এনেকৈ বহাই দিওঁ ই গৈ x এক্সিছৰ এইটো বিন্দুত লাগিব f বিন্দুত লাগিব সি f বিন্দুটো সেই একেটা এংগলে কৰিব থিটা এইটো থিটা আৰু এইটো থিটা দেয়াৰ কৰেস্পন্ডিং এংগলছ অনুৰূপ কোণ এতিয়া আমাৰ কথা হ'ল এটা টাইম ইনষ্টেণ্ট টি ভেলোচিটি কিমান এটা চাবা ডেল্টা টি টাইম ইণ্টাৰভেলটোক আমি যদি সৰু কৰি আনি থাকোঁ ডেল্টা টি এই যিটো ব্যৱধানটো ইয়াক যদি সৰু কৰি আনি থাকোঁ তেতিয়াহ'লে কি হ'ব এটা টাইম ইণ্টাৰভেল ইফ ইউ মেক ইট স্মলাৰ এণ্ড স্মলাৰ ইট ৰিডিউচেছ টু এ মোমেণ্ট অফ টাইম আকৌ এবাৰ কৈছোঁ এটা টাইম ইণ্টাৰভেল ইফ ইউ মেক ইট নেৰ' এণ্ড নেৰ' এজ মাছ এজ পচিবল যিমান সম্ভৱ সিমানলৈকে তাক যদি ঠেক কৰি পেলোৱা হয় ইট ৰিডিউচেছ টু ইনষ্টেণ্ট অফ টাইম গতিকে সেই বুদ্ধিটোকে আমি কৰোঁ ইয়াত ডেল্টা টিটোক সৰু কৰি আনি থাকোঁ কনচিকুৱেণ্টলি ডেল্টা এক্সটো সৰু হৈ গৈ থাকিব অৰ্থাৎ স্মলাৰ ইজ দ্য টাইম ইণ্টাৰভেল স্মলাৰ উইল বি দ্য ডিছপ্লেচমেণ্ট গতিকে এই ট্ৰাইংগলটো সৰু হৈ আহি থাকিব এই ট্ৰাইংগলটো সৰু হৈ আহি থাকিব সৰু হৈ আহি থাকিলে এটা সময়ত কি হ'ব এই চি ই ৰেখাডাল এই কাৰ্ভটোত এটা টেঞ্জেণ্টৰ নিচিনা হৈ যাব চি ৰেখাডাল এইটো ইয়াতে এটা টেঞ্জেণ্টৰ নিচিনা হৈ যাব মানে CE will become a tangent to the displacement time graph. এই কথাখিনি আকৌ এবাৰ কৈছোঁ এইটো আকৌ আঁকি লওঁ এইটো অলপ থেপাথেপি হৈ গৈছে এইটো যেনিবা delta x টো হ'ল CD আৰু sorry এইটো delta x CD এইটো C আৰু ED এইটো আছিলে E এতিয়া ইহঁতক যদি সৰু কৰি আনি থকা হয় সৰু কৰি আনা তেতিয়া কি হ'ব এই ট্ৰাইংগলটো সৰু হৈ আহি থাকিব সৰু হৈ আহি থাকিলে ইয়াৰ যিটো অতিবস্তু আছিলে the hypotenuse will become a tangent to the graph at the given instant of time যিটো সময়ত আমাক velocity-টো সুধিছিলে at the given instant of time the hypotenuse of the triangle becomes a tangent to the curve where at the instant in question ঠিক আছে এইটো সময়তে আমাক সুধিছিলে velocity-টো কিমান আৰু এইটো মুহূৰ্ততে হাইপটেনিউজটো এটা টেঞ্জেণ্ট হৈ গৈছে আৰু এই টেঞ্জেণ্টটোৱে x অক্ষৰ ধনাত্মক দিশৰ লগত এটা পজিটিভ ডিৰেকশ্যন অফ x axis it is making an angle alpha গতিকে এতিয়া ট্ৰাইংগলটো নাই the triangle is no more because it was made smaller and smaller and the hypotenuse became a tangent to the curve and it is making an angle alpha with the positive direction of the time axis এতিয়া এই পৰিস্থিতিটো আমি কেনেকৈ লিখো
So আমি কি করলো ডেল্টা টি ইয়াক আমি we made it as small as possible মানে অলমোষ্ট জিৰোৰ সমান কৰি পেলালোঁ এই টাইম ইণ্টাৰভেলটো সৰু কৰি আনি যদি অলমোষ্ট শূন্যৰ সমান যদি কৰি পেলোৱা হয় তেতিয়াহ'লে এই মুহূৰ্তটো ওলাব যিটো মুহূৰ্তত আমাক ভেল'চিটি সুধিছিলে চ' ডেল্টা টি ইজ টেণ্ডিং টু জিৰ' এট দ্য ছেইম টাইম ডেল্টা এক্স ইজ টেণ্ডিং টু জিৰ' মানে as delta t tends to 0 delta x also tends to 0 দুইটা সৰু হৈ গৈ থাকিব ট্ৰায়াঙ্গলটো সৰু হৈ গৈ আছে আৰু আগৰ যেটো আলফা কোনটো আছিলে সৰি থিটা কোনটো আছিলে থিটা ইজ টেণ্ডিং টু আলফা এই কামটো আমি কৰিলো As delta t is made smaller and smaller, delta x is becoming smaller and smaller, and theta is going to be equal to alpha. Alpha is the angle that tangent makes it a positive direction of time axis. এইটোকে আমি লিখো কেনেকে আমাৰ ৰেচিঅ'টো আছিলে delta x by delta t. এতিয়া এই ৰেচিঅ'টোৰ অৱস্থাটো কি হ'ব এই কামটো কৰিলে এই ৰেচিঅ'টোৰ অৱস্থাটো কি হ'ব চাবা delta x by delta t এই ৰেচিঅ'টো as delta t tends to 0. The value of the ratio delta x by delta t when delta t tends to 0 it becomes equal to tan alpha আগতে tan theta আছিলে এতিয়া এটো কই tan alpha হ'ব আৰু tan alpha tan theta বা tan alpha এইবিলাকে কি দিয়ে this is the velocity কেতিয়া দিব টেনজেন্টটোৱে যিটো বিন্দুত গ্ৰাফটো স্পৰ্শ কৰি আছে at the instant when the tangent is touching the given curve অৰ্থাৎ আমি সেই মুহূৰ্তটোত যিটো মুহূৰ্তত আমাক ভেল'চিটি সুধিছিলে at that very moment of time we are getting the velocity but if velocity at the instant t. It is a velocity at a certain instant of time. Jake ami count instantaneous velocity. Aru ei bostutu limit of delta x by delta t when delta t tends to 0 yak tomaloke calculus paba goi this is called etu koa hoy dx dt yak ene koi porhe this is the differential coefficient of x with respect to time tonke likhilo this is called differential coefficient of x with respect to with respect to time. এটো পঢ়ে এনেকৈ ddt of x বা dx dt এনেকৈ পঢ়ে ddt of x এনেকৈ এটো পঢ়াই হয় আৰু this is called a differential coefficient of x with respect to time বা derivative of x with respect to time আৰু এটা নাম আছে or derivative of x with respect to time.
গতিকে প্ৰথমৰ পৰা এবাৰ কৈ দিছোঁ এইটো আমি কেলৈ উলিয়ালোঁ কথাটো হ'ল কি গ্ৰাফটো XT গ্ৰাফটো যেতিয়া লিনিয়াৰ নহয় তেতিয়া আমি লগে লগে কওঁ যে বস্তুটোৰ ভেলচিটিটো বেলেগ বেলেগ সময়ত বেলেগ বেলেগ হৈ আছে গতিকে কোনোবা এটা মুহূৰ্তত ভেলচিটি কিমান অৰ্থাৎ আমাৰ গাড়ীৰ স্পীডোমিটাৰটোৱে যিটো ভেলচিটি দেখুৱাই থাকে যিটো ৰিডিং দেখুৱাই থাকে এট হোৱাট স্পীড উই আৰ ট্ৰেভেলিং সেই ৰিডিংটো সেই ভেলচিটিটো উলিয়াবৰ কাৰণে আমি কি কৰিম since the velocity is changing every moment এটা যেটো কৰিছিলোঁ আমাৰ এইটো XT নন লিনিয়াৰ যেটো বেকা গ্ৰাফটো আছিলে বেকা গ্ৰাফটোৰ এটা সৰু অংশ এটা ল'লোঁ অৰ্থাৎ যিটো মুহূৰ্তত আমাক ভেলচিটিটো সুধিছে সেই মুহূৰ্তটোৰ দুয়োফালে এটা সৰু এটা সময়ৰ ব্যৱধান ল'লোঁ ডেল্টা টি আৰু corresponding to delta t we take the displacement delta x from the graph এতিয়া delta x by delta t it is obviously the average velocity during that time interval delta t okay তাৰপিছত we make delta t as small as possible because we don't want the average velocity we want velocity at a certain instant of time t এটা মুহূৰ্ততহে আমাক velocity লাগে average velocity আমাক নালাগে so we make the time interval as small as possible so that it becomes nearly an instant of time গতিকে এই কামটো কৰিলোঁ delta t is made as small as possible ফলস্বৰূপে ডেল্টা এক্সটো সৰু হৈ গ'ল আগত যেটো এনেকুৱা ট্ৰাইংগল আছিলে সেই ট্ৰাইংগলটো থিটা আছিলে এইটো সৰু কৰি দিয়াৰ ফলত থিটাটো গৈ গৈ এইটো আলফা হ'ল গ'ল মানে এই যেটো hypotenuse it became a tangent to the curve at the given instant of time আৰু that tangent is making an angle alpha with the positive direction of time axis গতিকে এইকেইটা পৰিৱৰ্তন হ'ল আমি যেতিয়া মুহূৰ্তটোত উলিয়াবলৈ গৈছোঁ এইকেইটা পৰিৱৰ্তন হ'ল আৰু সেইকেইটাকে আমি অংকত লিখোঁ এনেকৈ এইটো ডেল্টা এক্স বাই ডেল্টা টি অৰ্থাৎ this is the average velocity যেতিয়া আমি উলিয়াম when delta t tends to 0 তেতিয়াই এইটো কোৱা হয় derivative of x with respect to time বা differential coefficient of x with respect to time তেতিয়া আমি পাই যাম velocity of the moving body at the given instant of time তোমালোকে এইটো অংকত পাবা গৈ এইটো value of the ratio when delta t tends to 0 ইয়াক কোৱা হয় differential coefficient of x with respect to time গতিকে this is how we find velocity at a given instant of time we make delta t and delta x as small as possible and in the limiting case that is called the derivative of x with respect to time এতিয়া সবাই এটা নতুন বস্তু আমি পালোঁ সেইটো হ'ল dx dt কি ক'লে তো dx dt বা ddt of x এটা velocity speed বা velocity এইটো আমি পঢ়ি আহিছিলোঁ যে rate of change of displacement with respect to time এইটো rate of change হয়নে নহয় এই বস্তুটো আহিছিলে ক'ৰ পৰা আহিছিলে ইয়াৰ অৰিজিনটো আছিলে এইটো delta x by delta t ইয়াৰ অৰ্থটো আছিলে এবাৰ ৰিক্যাপ কৰি